আকো আহিলি যে। এ খং নকৰ না অ। এ হ'ব দে, মই কাঞ্চ পেকেট হে মই পাত দিছো। কিন্তু মই শিখৰ নাই খোৱাবে। এই কাক বে বুলি কবলৈ আহিছো, পাহৰিলি নেকি মটুতকে বৰ্ষ ডাঙৰ বুলি? নাই পাহৰা যা, কিন্তু মই শিখৰ নাই খোৱা। নাই খোৱা, নাই খোৱা, নাই খোৱা হা, নাই চাওঁ। ঐ কি এইটো কি হা? অকল বিয়ামত কিমান দিন হল বিয়াৰ নাম গুণ হৈ পোৱা নাই, তেনেস্থলত বিয়াৰ কথা কবলৈ আহিছে।